শিতানৰ গাৰুটো তুমি হোৱা হলে কথা আৰু আবৃত্তিকাৰ দেৱপল্লৱ বৰা। উমাল বুকুৰ মাজত চিপাল কৰি দুহাতেৰে সাপতি নিচুকালোহেঁতেন তোমাক উৰেতো ৰাতি। চুমাৰ পৰশত চিলিকি উঠিলহেঁতেন নিজান আকাশখনৰ প্ৰতিটো গহতৰা। নিসংগ মুহূৰ্তবোৰ চিৰাব নোৱাৰিলেহেঁতেন নীৰৱতাৰ আশ্ৰয় কৰি। নোৱাৰিলোহেঁতেন মই কলেজ কেম্পাছত এটা চুকত ৰৈ তুমি অহা বুলি চাই ৰবলৈ। নোৱাৰিলোহেঁতেন চিঞৰি উঠিব বুকুৰ তেজেৰে লিখা গানবোৰ গাবলৈ। কমন ৰুমত বহি সদায় আড্ডা পিতাও নহলহেঁতেন লগৰবোৰে তোমাক লৈ মোক জোকাবলৈ। যদি হলাহেঁতেন তুমি মোৰ শিতানৰ গাৰুটো। নিসংগতা কি সেয়াও নোৱাৰিলোহেঁতেন অনুভৱ কৰিব। নুভুগিলোহেঁতেন মই নিদ্ৰাহীনতা বা দুঃস্বপ্নত। যদি তুমি মোৰ বুকুৰ মাজত জিৰাবলৈ মোৰ শিতানৰ গাৰুটো হলাহেঁতেন। অপেক্ষা কৰিব লগা নহল হয় সেই মেজৰ ক্লাছবোৰলৈ তোমাৰ মিঠা হাঁহি শুনিবলৈ। আৰু নোৱাৰিলোহেঁতেন মৰহি যোৱা চকুৰ পানীৰে তিতাব সদায় ৰাতি ৰাতি বিচনাখন। মৰাত পাহাৰৰ দৰে কল্পনা বান্ধি আগবাঢ়ি যাব নোৱাৰিলোহেঁতেন ভৱিষ্যতৰ সেই শেষ উপত্যকাটো লৈ। আৰু নেদেখিলোহেঁতেন মই আকাশৰ হাতো ৰঙী ৰামধেনু ঘৰতো এচমকা কোলা ডাৱৰে চানি ধৰা। সেয়েহে এতিয়া মাথো দেখিছো ভৱিষ্যতত কেৱল অন্ধকাৰ অন্ধকাৰ মাথো অন্ধকাৰ। আমনি কৰিছে মোক বাৰে বাৰে আজি তোমাৰ সেই বুকু চুই যোৱা হাঁহিটিয়ে। সেইবাবে আজি ভাগৰুদ্ধ হৈ পৰিছে মোৰ শৰীৰ আৰু থমকি ৰৈছে বাৰে বাৰে মোৰ মন। আৰু থমকি ৰৈছে অতীতৰ সেই সোঁৱৰণি। এতিয়া মাথো বুকুত সাৱটি ধৰিছো এলানিমান কল্পনা আৰু বহুতো দুখৰ যন্ত্ৰণা। যদি তুমি মোৰ শিতানৰ গাৰুটো হলাহেঁতেন আজি হয়তো এনে অৱস্থা নহলহেঁতেন। ধন্যবাদ।